গণতন্ত্রের উৎসবত ধুমধামেরে ভাগ ললে মহিলাসকলেও। তৃতীয় পর্যায়ের নির্বাচনত রাজ্যের কেবাগৰাকীও বিশিষ্ট মহিলায় সাব্যস্ত করিলে নিজের ভোটাধিকাৰ। যশস্বী সাহিত্যিক অনুরাধা শর্মা পূজারিয়ে খানাপাড়া কেন্দ্রীয় বিদ্যালয় আদর্শ ভোটগ্রহণ কেন্দ্রত করিলে ভোটদান। ভোটাধিকার সাব্যস্ত করে অনুরাধা শর্মা পূজারিয়ে গুৱাহাটী লোকসভা সমষ্টির দুইগৰাকী প্রার্থী কংগ্রেসের মীরা বৰঠাকুর আর বিজেপির বিজুলী কলিতা মেধিক শুভেচ্ছা জ্ঞাপন করে। সাংসদ পদত যিয়ে অধিষ্ঠিত নহওক কিয় গুৱাহাটীৰ জ্বলন্ত সমস্যাসমূহৰ শীঘ্ৰে সমাধান কৰাৰ বাবেও আহ্বান অনুৰাধা শর্মা পূজাৰীৰ। বিশেষকৈ খোৱা পানীৰ সমস্যাটোৰ শীঘ্ৰে সমাধান বিচাৰিছে অনুৰাধা শর্মা পূজাৰীয়ে। একে সময়তে পূৰ্বৰ তুলনাত অসমত উন্নয়নমুখী যাত্ৰাই এটা গতি লাভ কৰিছে বুলি মত প্ৰকাশ কৰে সাহিত্যিক তথা সাংবাদিকগৰাকীয়ে। গুৱাহাটীত এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে পানী, আৰু যদি পানীৰ সমস্যাটো ভালকৈ সমাধান নকৰে তেতিয়াহ'লে কিন্তু গুৱাহাটীৰ মানুহে খুব সোনকালে 5 বছৰৰ ভিতৰত গুৱাহাটী উঠিব। পৰিৱৰ্তন হৈছেনে পানী আগৰ তুলনাত? নাই, পানীৰ একেবাৰে হয়, পানীৰ সমস্যা একেবাৰে সমাধান হোৱা নাই। আমাৰ ৰাস্তা ঘাট হৈছে, ফ্লাইঅভাৰ হৈছে, সেইবিলাক হৈছে, কিন্তু পানীৰ সমস্যাটো সমাধান কৰিব পৰা নাই। ঘৰে ঘৰে পানীৰ যিটো হেৰি, আৰু আমিহে পানী কিনি আছোঁ। দুয়োগৰাকী গৈছে আৰু দুয়োগৰাকীলে মোৰ শুভেচ্ছা। খুব ভাল লাগে যেতিয়া নাৰীসকল এনেই আগবাঢ়ি আহে আৰু তেওঁলোক শক্তিশালী হোৱা মানে আচলতে বহু সমস্যাৰ সমাধান কৰিব পাৰে তেওঁলোকে। মঙ্গলবাৰে ভোটদান কৰিলে অভিনেত্ৰীৰ প্ৰস্তুতি পৰাশৰেও। বেলতলা উচ্চ মাধ্যমিক বিদ্যালয়ত ৰাইজৰ সৈতে একেলগে শাৰী পাতি ভোটদান কৰিলে প্ৰস্তুতিয়ে। ভোটদানক লৈ যুৱ প্ৰজন্মৰ মাজত সচেতনতা বৃদ্ধি পোৱা বুলি কৈ গণতন্ত্ৰৰ বাবে এইটো এটা শুভ লক্ষণ বুলি মন্তব্য কৰে প্ৰস্তুতি পৰাশৰে। কাৰণ পিছত আমি যিমানেই চিঞৰ বাখৰ কৰি নাথাকোঁ কিয়, আজিৰ দিনটোত আমাৰ যি সিদ্ধান্ত হ'ব, সিদ্ধান্তই হয়তো আমাৰ ভৱিষ্যত লিখিব। গতিকে এই দিনটোত প্ৰতিজন নাগৰিকে নিজৰ যিটো গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাটো দায়িত্ব বুলি অনুভৱ কৰি প্ৰতিজন মানুহ ওলাই আহিব লাগে আৰু আহিছে। এইটো দেখি বৰ ভাল লাগিছে, যুৱ প্ৰজন্মৰ মাজত সচেতনতা সাংঘাতিক ধৰণে বাঢ়িছে। তেওঁলোকে ভোটাধিকাৰ পোৱাৰ লগে লগে তেওঁলোকে যে ওলাই আহিছে নিজৰ এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে, সেইটো বৰ শুভ লক্ষণ। উজান বজাৰৰ এটা ভোট কেন্দ্ৰত ভোটদান কৰিলে জনপ্ৰিয় অভিনেত্ৰী বৰষৰাণী বিষয়ে। আনহাতে দিছপুৰৰ ৰাজধানী এমি স্কুলৰ ভোট কেন্দ্ৰত ভোটদান কৰিলে অভিনেত্ৰী তথা বিজেপি নেত্ৰী আঙুৰলতা ডেকাই। গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়েও সাব্যস্ত কৰিলে ভোটাধিকাৰ। বামুনী মৈদামৰ এটা ভোট কেন্দ্ৰত ভোটদান কৰে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে। খুব ভাল লাগিল যে ভোটটো দিলোঁ আৰু নিজৰ ভোট নিজক দিলোঁ, খুব ভাল লাগিছে। আৰু আশা কৰিম যে সকলো ৰাইজ ওলাই আহক আৰু ভোটদান কৰক, কাৰণ এয়া নিজৰ অধিকাৰ, গতিকে অধিকাৰ সাব্যস্ত কৰক। গণতন্ত্ৰৰ হকে ভোটাধিকাৰ সাব্যস্ত কৰিলে গুৱাহাটীৰ বৰ্তমানৰ সাংসদ কুইনু জাই। লাচিত নগৰ প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত ভোটদান কৰে সাংসদগৰাকীয়ে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সুদক্ষ নেতৃত্ব দিছে বলে মন্তব্য করে কুইনুজাই। মুখ্যমন্ত্রীর নেতৃত্ব ইতিমধ্যেই আপনাদের সকলে দেখিছে, আপনাদের প্রশংসাও করেছে। তেখেতর নেতৃত্ব, তেখেতর সহায় পাই পেলায় গুৱাহাটীৰ জিলাৰ উন্নয়নমূলক কাম খুব ভালকে কৰিব পাৰিব। যদিও মই সাংসদ হিচাপে মই নাথাকিম, তথাপি এগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ অতি নিষ্ঠাবান কৰ্মী হিচাপে গুৱাহাটীবাসীৰ প্ৰতি মোৰ এটা দায়িত্ব বা মোৰ মৰম, মই ভাবো মোতকৈ বেছি মৰম কোনেও নকৰে, কাৰণ মই খুব বেছি মৰম কৰোঁ গুৱাহাটী। ইপিনে গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে গুৱাহাটীৰ বেলতলাৰ বৰসজাইৰ ওচৰৰ নৰ্বমা প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে। মই আশাবাদী, আশা নহ'লে জীয়াই থাকিব কেনেকৈ। মই আশাবাদী যে যি হ'ব ভাল হ'ব, ৰাইজে যি সিদ্ধান্ত ল'ব ভাল সিদ্ধান্ত ল'ব, সেয়ে আশা কৰিছোঁ। ৰাইজ ওলাই আহিব লাগে, ভোট কাক দিব ৰাইজৰ নিজা সিদ্ধান্ত, কিন্তু ৰাইজ ওলাই আহিব লাগে, মই সেইটোৱে কৈছোঁ। আশা কৰিছোঁ, মই আশাবাদী যে ৰাইজে ওলাই আহি এটা সঠিক সিদ্ধান্ত ল'ব। অসমত আম আদমী পাৰ্টী চমুকৈ আপৰ একমাত্ৰ পাৰিষদ 42 নম্বৰ ৱাৰ্ডৰ মাছুমা বেগমক হাতীগাঁও হাইস্কুলত ভোটাধিকাৰ সাব্যস্ত কৰিলে। পৰিৱৰ্তনৰ স্বাৰ্থত মোৰ ভোট বুলি মন্তব্য কৰে মাছুমা বেগমে।
মই ভোট দিছোঁ দুর্নীতির বিরুদ্ধে, যিসকল রাইজে গম পাইছে তেওঁলোকে জানক। আর সেকেন্ড কথা, যু আজিকালি দুর্নীতি চলি আছে, আমি যেনেকে বিচারিছো আমার রাজনীতিটো নিট এন্ড ক্লিয়ার, তো সকলো রাইজে আহক আর ভোট দিয়ক। রাজ্যের হাই প্রোফাইল মহিলা ভোটার মাজতে এগারী হল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মাতৃ মৃণালিনী দেবী। হাতিগাঁও হাইস্কুল কেন্দ্রত ভোটদান করিলে মুখ্যমন্ত্রীর মাতৃ মৃণালিনী দেবী শর্মায়। ইপিনে হাজোত ভোটদান করিলে বিধায়িকা সুমন হরিপ্রে। নিজের ভোটাধিকার সাব্যস্ত করে হাজু শুৱালকুছিৰ জনতাই কেবল হাতীর চিহ্নত ভোট দিছে বলে মন্তব্য করে বিধায়িকাগৰাকীয়ে। রাইজ উলাই আহিছে, ইমান বতৰ বেয়া তথাপি উলাই আহিছে। আসলে কি জানা নাই, এই হলকে গণতন্ত্র উৎসব, রাইজে গম পাইছে যে আমি ভোটো দিব লাগিব আর আজি আজিয়ে আমার দিন। গতি উন্নয়নের স্বার্থত ভোট দিছে, নরেন্দ্র মোদী ডাঙরিয়ার কারণে ভোট দিছে, ডক্টর হিমন্ত বিশ্ব শর্মায় কাম করেছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।